নমস্কাৰ, মোৰ লগত আজি ৰঞ্জিত দাস আছে আৰু তেখেত লোকগীতৰ বৰ প্ৰিয় আৰু তেওঁৰ দেউতাক এতিয়াও বহু বয়স হ'ল, 80 বছৰমান হ'ল কিজানি, তেওঁ লোকগীত, বিহুগীত, থিয় পাঠক, বিভিন্ন ধৰণৰ আধুনিক গান, ভূপেন হাজৰিকাৰ গান, সকলো গানে তেওঁ গায় এই বয়সত। তেওঁৰ ল'ৰা, গতিকে গানৰ নিচা আছে আৰু মাজে মাজে দুটাৰ শিকিব আহে। মোৰ বন্ধুসকলে মেছেজ দিয়ে কেতিয়াবা ইয়াত হেৰি, তেতিয়া মই দোতাৰা বজাওঁ। কিছু সিদিনাখন এজন বন্ধুৱে মোক ক'লে যে আপুনি জম্পক তালখন বজাই দিবচোন। জম্পক বুলি কওঁতে জম্পক তালখন কিছুমানে কয় জম্পক, কিছুমানে কয় বিষম, কিছুমানে কয় বিভিন্ন ধৰণৰ মানুহ বিভিন্ন ধৰণৰ সেইটো কয় তালৰ নামটো। এতিয়া কি তাল মই নাজানো, কিন্তু দশমাত্ৰা বুলি মই জানো, দশমাত্ৰা। কিন্তু দশমাত্ৰা হ'লেও জাপতাল নহয়, জাপতালৰ যিটো ষ্টাইল আৰু ইয়াৰ যিটো ষ্টাইল, ইয়াৰ ষ্টাইলটো অলপ বেলেগ। যিয়ে নহওক, জম্পকেই হওক বা বিষমতালেই হওক, মই বজাই দিম। প্ৰথমতে আমি কাহাৰবা বজাইছোঁ এবাৰ, যিহেতু তেওঁ শিকি আছে, স্থায়ী কাহাৰবাখন বজাম আমি, একেলগে বজাই দিম। ৰেডি? আত্মাত্ৰা আৰু এইখন বজালে যেনে আমি অ' নাম ধৰিবা, চাপৰিকে নেৰিবা, এইবিলাক গান ইয়াত হয়। ইয়াৰ পিছত আমি একে কাহাৰবাৰে আমি জলত কাহাৰবা বুলি কওঁ, সেই জলত কাহাৰবাখন এনেধৰণৰ। সাধাৰণতে জলত কাহাৰবাৰ গান বহুত বেছি ক্ষমতা তালৰো আছে। এতিয়া আমি জম্পকলৈ গৈছোঁ, জম্পকখন বজাব নালাগে। এতিয়া জম্পকখন এই গান আছে, কেইবাটাও গান আছে তেনেধৰণৰ। এইখানে জম্পক তাল বুলি আমি কওঁ বা বিষম তাল বুলিও কয় কোনোবাই। আমি অলপ বেলেগ বেলেগ ধৰণৰ ৰূপত আমি বজাব পাৰোঁ, কিন্তু এই মূল থিয়ৰি এইখিনি। এইখিনিয়ে আমি আজি দিলোঁ, স্থায়ী কাহাৰবা, আত্মাত্ৰা আৰু জলত কাহাৰবা আৰু শেষত জম্পক। মোৰ বন্ধু, যিসকল বন্ধুৱে মই লিখিছিল বা মোক ফোন কৰে, তেওঁলোকক জ্ঞাতাৰ্থে জনাওঁ যে কেতিয়াবা যদি কিবা বাধা পায়, বাধা পালে মোক ফোন কৰিলে মই ক'ব পাৰিম। আৰু মই যে জানো এইটো কথাও নহয়, কেৱল গানৰ লগত আমি মিলাই মিলাই বজাওঁ, ইয়াৰ কোনো
এনে ধরনের থিওরি ইয়াত নাই দোতারাত, কারণ দোতারাটো হয়েছে লোকবাদ্য, গাঁর মানুষে বজায়, গাঁর মানুষে ইমান কথা না জানে। কিন্তু এটা যেহেতু আমি বয়স হল, এটা যেহেতু আমি একটা স্তরলে আইসো, এই স্তরত কিন্তু আমি কিছু কথা শিকিবল আছে, আর সেই শিকিবল কথাখানি যিসকলে জানে তেওঁলোকৰ আমি শিকি লোক যেনেকে নহ প্রত্যক্ষ পরোক্ষভাবে হলে আমি শিকি লোক। ধন্যবাদ।